এনেই বুঢ়ী নাচনী, তাতে বিহুৰ পূৰ্বে গুৱাহাটীত IPL। ৰাজস্থান ৰয়েলছৰ দুখন মেচ বৰ্ষাপাৰাত। 5 এপ্ৰিলত পাঞ্জাব, 8 এপ্ৰিলত দিল্লী প্ৰতিপক্ষ। ৰঙালীৰ ৰঙত অসমীয়া বিহুৰ হোৱাৰ প্ৰাক্ষণতে গুৱাহাটীত আৰম্ভ হ'ব ক্ৰিকেট জ্বৰ। মাৰ্চতে গুৱাহাটীত পদাৰ্পণ কৰিব ৰাজস্থান ৰয়েলছ। মেচৰ পূৰ্বে গুৱাহাটীত উপস্থিত হৈ অনুশীলনত নামিব ৰাজস্থান। প্ৰায় 2-3 বছৰ আগৰ পৰাই আমি ৰাজস্থান ৰয়েলছৰ লগত যোগাযোগত আছিলোঁ। অসমক হোম গ্ৰাউণ্ড হিচাপে ল'ব লাগে আৰু IPL মেচেছ অসমত হ'ব লাগে। যিহেতু অসমৰ আমাৰ নিজৰ দল নাই, আমি কোনোবা দলৰ লগত আমি টাই আপ কৰিব লাগিব। আৰু ৰাজস্থান ৰয়েল আগবাঢ়ি আহিছিলে, আমাৰ অসমতে একাডেমি খুলিলে, তেখেতলোকে আমাৰ লগত কাম কৰি আছিলে, কিন্তু ক'ভিডৰ কাৰণে খেল হোৱা নাছিলে। আমাৰ সৌভাগ্য এইবাৰ IPL আগৰ ধৰণে গোটেই ইণ্ডিয়াত হ'ব। আৰু ৰাজস্থান ৰয়েল আজিৰ পৰা প্ৰায় 1 মাহৰ আগত অসম আহি গ্ৰাউণ্ডখন চাই গ'ল, তেখেত সন্তুষ্ট, ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল পাইছে আৰু তেখেতলৈ সন্মতি দিলে আমি ইয়াত মেচ অনুষ্ঠিত কৰিব পাৰোঁ। প্ৰথম মেচ আৰম্ভ হ'ব সন্ধিয়া 7:30, 8 এপ্ৰিলত 3:30 বজাত। দুখন মেচ লাভ কৰি আনন্দিত অসম ক্ৰিকেট সন্থা। ধুনীয়াকৈ 5 তাৰিখে ৰাজস্থান ৰয়েল আৰু পাঞ্জাবৰ লগত হ'ব, আৰু 8 তাৰিখে পাঞ্জাব ৰাজস্থান ৰয়েল আৰু দিল্লীৰ মাজত হ'ব। এই দুখন খেলৰ তাতকৈও আৰু এটা ধুনীয়া তেখেতলোকে আমাক মিলাই দিছে। বুধবাৰ যোন খেল 5 তাৰিখে হ'ব, সেইখন সন্ধিয়া 7:30, তেতিয়া অসমৰ গুৱাহাটীৰ মানুহবিলাকে ছুটি কৰাৰ পাছত ধুনীয়াকৈ খেল চাব পাৰে। আৰু শনিবাৰৰ খেলখন 3:30 বজাত, যিহেতু IPL খেল এখন দুপৰীয়া এখন সন্ধিয়া হয়, আমাক 2টা সময়তে খেল দিছে আৰু ইমান ধুনীয়াকৈ এটা চিডিউল বনাই দিছে যে দিব লাগে বুলি দিয়া নাই, একদম প্লেনিং কৰি ভাল ধৰণে দিছে। পিছে এপ্ৰিলত আৰম্ভ হ'বলগীয়া IPLত বৰষুণ অহাৰ আশংকা কৰিয়েই ACয়ে ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডক অনুৰোধ জনাইছিল প্ৰথম সপ্তাহতে মেচ দিয়াৰ। তাৰ পাছত আমি BCCIক আমি অনুৰোধ কৰিছিলোঁ যাতে আমাক প্ৰথম ভাগতে খেল দিয়ে, কাৰণ IPL মেচবিলাক এপ্ৰিল মাহৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হয়। আৰু অসমৰ যি বতৰৰ পৰিৱেশ আমি অসমত গম পাওঁ, সকলোৱে বিহুৰ পাছৰ পৰা খুব বেছি বৰষুণ হয় আৰু বিহুৰ আৰম্ভ হোৱাৰ পৰা প্ৰায় 1-10 দিন মানুহ এটা ফেষ্টিভেল মোডত থাকে। সেই সময়ত IPL মেচেছ হৈ গ'লে মানুহৰ অসুবিধা পালে হ'লে মানে বিহু চাব নে IPL চাব, সেইকাৰণে আমি যি অনুৰোধ কৰিছিলোঁ BCCIলৈ আমাৰ খেল প্ৰথম ভাগত দিয়ক, আৰু মই ধন্যবাদ জনাওঁ জয়চা ডাঙৰীয়ালৈ যে আমাক খেলখন 5 আৰু 8 তাৰিখে দিছে। 31 মাৰ্চৰ পৰা আৰম্ভ হ'বলগীয়া ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ গুৱাহাটীত হ'বলগীয়া মেচ দুখনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে অসম ক্ৰিকেট সন্থাই। ফ্লাড লাইটো সলনি কৰি অত্যাধুনিক লগালে ACয়ে। যি কাৰিকৰী লাইটৰ কাম যি অলমষ্ট শেষ হৈছে, 28 ফেব্ৰুৱাৰীত আমি শেষ কৰিম, কাৰণ মাৰ্চৰ প্ৰথম সপ্তাহত ৰাজস্থান ৰয়েল দলটোত প্ৰেক্টিছ কৰিবৰ কাৰণে আহিব। যিহেতু হোম গ্ৰাউণ্ড হয়, হোমত নিজৰ প্ৰেক্টিছ কৰিব লাগিব, হোমত সেইটোৱে হোম আৰু নাৱে হোমত অলপ বেনিফিট থাকে হোম গ্ৰাউণ্ডটোৰ, তেখেতলোকে সেইকাৰণে 1 সপ্তাহ আগত প্ৰেক্টিছ কৰিব আহিব। টিকট ক'ত ক্ৰয় কৰিব আপুনি, নিশ্চয় ডাঙৰ প্ৰশ্ন। পিছে IPLৰ 2খন মেচৰ টিকটৰ স্বত্ব নাই অসম ক্ৰিকেট সন্থাৰ হাতত, জনালে ACৰ সভাপতি তথা নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈয়ে। টিকেট যিধৰণে আমাৰ খেলত আমি ACয়ে আমি গোটেই ব্যৱস্থা কৰিছিলোঁ, টিকেটবিলাক এইবাৰ ব্যৱস্থা হ'ব আপোনাৰ IPL গোটেই গভৰ্ণিং বডিয়ে কৰিব। ৰাজস্থান ৰয়েলে টিকেটৰ চেল বিক্ৰী কৰিব। অসম ক্ৰিকেট সন্থাই মাথো ষ্টেডিয়ামৰ ভাড়াহে লাভ কৰিব আয়োজকৰ পৰা। যিহেতু ACৰ পৰা গ্ৰাউণ্ডখন ৰেণ্টত লোৱা হৈছে আৰু ৰেণ্টত লোৱাৰ কাৰণে আমি ৰেণ্ট আকাৰে আমি ইনকম কৰিম, কিন্তু টিকেটৰ গোটেই চেল এণ্ড গোটেই বস্তুখিনি ৰাজস্থান ৰয়েলে কৰিব। নাহৰকটীয়াৰ পৰা আব্দুল ৰাজাক DY365।